নাগৰিকত্ব এটা বিষাক্ত ৰসগোল্লা, যিটো খালে বঙালীও মৰিব, অসমো নাবাচিব। নাগৰিকত্ব বিলটো এটা ৰসগোল্লা, তাৰ লগত অলপ বিষ মিঠাই দিয়া হ'ল, বিষাক্ত এটা মিঠাই, যিটো খালে বঙালী মৰিব, অসমো নাবাচিব। তো NRCটো চলি আছিল, ঠিকে আছিলে, জাপি দিলে নাগৰিকত্ব বিল, কি হৈছে, দুটা সমাজক ভাঙি দিয়ক। এয়া আছিল প্ৰখ্যাত বঙালী নিবন্ধকাৰ ৰক্তিম স্বামীৰ নাগৰিকত্ব সংশোধনী বিধেয়ক সম্পৰ্কে দিয়া স্পষ্ট মন্তব্য। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত অসমত উদ্ভৱ হোৱা সাম্প্ৰতিক পৰিস্থিতি সম্পৰ্কে মহানগৰী পল্টন বজাৰত ভইচ অৱ বেংগলী অফ আছামৰ উদ্যোগত আলফাৰ সৈতে অনুষ্ঠিত হয় মত বিনিময় অনুষ্ঠান। এই অনুষ্ঠানত অংশগ্ৰহণ কৰে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া, আলোচনাপন্থী আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা, বংগভাষী অসমীয়া সমাজৰ সভাপতি প্ৰদীপ সেন শৰ্মা, নিবন্ধকাৰ ৰক্তিম স্বামীকে ধৰি বহু বিশিষ্ট নেতা কৰ্মীয়ে মত বিনিময়ৰ অন্তত অসমত উদ্ভৱ হোৱা সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত সভাই গ্ৰহণ কৰে পাঁচটাকৈ প্ৰস্তাৱ। প্ৰস্তাৱ এক, সকলো পক্ষকে প্ৰৰোচনামূলক মন্তব্য প্ৰদানৰ পৰা বিৰত থাকিবলৈ সতৰ্কবাণী। প্ৰস্তাৱ দুই, একপক্ষীয়ভাৱে আটক কৰা মৃণাল হাজৰিকা আৰু জিতেন দত্তক মুক্তি দিয়াৰ আহ্বান। প্ৰস্তাৱ নম্বৰ তিনি, ডিটেনশ্যন কেম্পত থকা ডি ভোটাৰ NRCত বাদ পৰা স্বদেশী বংগভাষী হিন্দুক ন্যায় প্ৰদানৰ বাবে যৌথভাৱে কাম কৰা। প্ৰস্তাৱ চাৰি, ভাতৃত্ববোধ শক্তিশালী কৰাৰ বাবে আলফা খিলঞ্জীয়া মঞ্চ আৰু বংগভাষী অসমীয়াৰ দ্বাৰা সম্প্ৰীতিৰ অভিযান আৰম্ভৰ সিদ্ধান্ত। প্ৰস্তাৱ পাঁচ, ধলা হত্যাকাণ্ডক গৰিহণা আৰু দোষী কঠোৰ শাস্তি প্ৰদান কৰা। যিকেইজনক ইতিমধ্যে তেওঁলোকে বাক্যবানৰ কাৰণে চৰকাৰে তেওঁলোকক বা আৰক্ষী বিভাগে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে, আজি আমি যৌথভাৱে প্ৰস্তাৱ এটা লৈছোঁ যে শান্তি আলোচনাৰ প্ৰক্ৰিয়া বাহাল ৰখাৰ কাৰণে দুয়োটা পক্ষৰ যিসকলক ইতিমধ্যে চৰকাৰে গ্ৰেপ্তাৰ কৰি থৈছে আৰক্ষী বিভাগে, তেওঁলোকক মুকলি কৰি দিয়ক। এই মত বিনিময় অনুষ্ঠানত উপস্থিত থাকি সংযুক্ত মুক্তি বাহিনী অসমৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ মন্তব্য, বঙালী অসমীয়াৰ সংঘাত সৃষ্টিৰ প্ৰেক্ষাপট ৰচনা কৰিছে চৰকাৰে, বিধেয়কক সমৰ্থন কৰি ৰাইজৰ বিশ্বাসত কুঠাৰাঘাত কৰিছে মুখ্যমন্ত্ৰীয়ে, যে সৰ্বানন্দ সোণোৱালৰ ওপৰত বহুতো অসমৰ ৰাইজে বিশ্বাস আৰু আস্থা ৰাখিছিল আৰু সেই বিশ্বাস আৰু আস্থাত তেওঁ কুঠাৰাঘাত কৰিছে। বঙালী আৰু অসমীয়াৰ সম্পৰ্ক অটুট ৰখাৰ স্বাৰ্থত তথা প্ৰৰোচনামূলক মন্তব্যৰে অসমক অস্থিৰ কৰিব বিচৰা বিভেদকামী শক্তিৰ বিৰুদ্ধে অনুষ্ঠিত কৰা এই মত বিনিময় অনুষ্ঠানে শুভ ইংগিত বহন কৰিছে। কেয়াৰপাৰ্চন প্ৰণৱজ্যোতি দাসৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম, নৰ্থ ইষ্ট।